নমস্কার সকলোকে স্বাগতম জানাইছো মোৰ পুনৰ এটা ভিডিঅলৈ আজি শিৱৰাত্রি সকলোকে শিৱৰাত্রি শুভেচ্ছা জ্ঞাপন কৰিছো আৰু আজি হেতিয়া মায়ে ময়ে উলাইছো শিৱ মন্দিৰলৈ গতিকে চাই থাকক আজিৰ দিনটো কেনেকৈ কটাইছো এয়া এইফালে আহি পেলাই চাকি লৈ লৈছো আহি পালোঁ আমি কেন্দুগুৰি পূজা মন্দিৰ মা সেৱা সেৱা কৰি ললোঁ পূজা মন্দিৰত এতিয়া আমি ভাবিছিলোঁ হাতীগড় দেৱাললৈ যাম বুলি কিন্তু আজি যিহেতু নৰেন্দ্ৰ মোদী ডাঙৰীয়া আহিব আমাৰ যোৰহাটলৈ লাচিত মৈতা মৃত্যুধান কৰিব গতিকে ইমানেই ভিৰ লাগিছে এতিয়া কিন্তু যাব পাৰোঁনে নোৱাৰো নেজানোগৈ ইমান ভিৰ লাগিছে পূৰা আগলৈ পিছলৈ তামাম ভিৰ যেনে তেনে হাতীগড় দেৱাল পাইছোহি ইমানেই ভিৰ য'ত 2 মিনিটৰ ৰাস্তা তাত আমাৰ 8 ঘণ্টামান লাগিছে ধুনীয়াকৈ প্ৰসাদো লৈ ল'লোঁ হাতীগড় দেৱালৰ সেই পুখুৰীটো আৰু সদায় আহোঁৱেই হাতীগড় দেৱাল আহিলে ইমান ভাল লাগে আৰু মাছ কাছ দেখিবলৈ পাওঁ পিছত আজি বহুত মানুহৰ ভিৰ হৈছে কাৰণে দেখিবলৈ পোৱা নাই এতিয়ালৈকে বাৰু প্ৰসাদ লৈছিলোঁ প্ৰসাদ দিয়া খাইছোঁ আহোঁতে ঠিকেই আহিলোঁ আৰু এতিয়া ঘূৰি যাওঁতে মানে খোজকাঢ়িয়ে যাব লগা হৈছে টেম্পু চেম্পু তেনেকৈ চলা নাই ৰাস্তাত পূৰা তামাম ভিৰ গোটেই বাছ মানে চব ভাড়া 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 আৰু গোটেইখন চব মানে মোদীৰ প্ৰগ্ৰেমলৈ গৈছে আৰু আজি মানে বৰ বেয়া দিনটোত মানে হ'ল শিৱৰাত্ৰিও ইমান ভিৰ মানে অলপমান প্ৰব্লেম হৈ গৈছে আৰু যোৰহাটবাসীৰ কাৰণে আজিৰ দিনটো সেয়া আহি আহি আমি পাইছোহি এখন গীতাশ্ৰমৰ ওচৰত পাইছোহি আৰু কিমান দূৰ মই খোজকাঢ়িব লাগিব 1 কিলোমিটাৰ ছোৱালী অৱস্থাত খোজকাঢ়ি আহিছিলোঁ আকৌ ছোৱালীক লৈ আহিছে আগতে ছোৱালী হৈ থাকোঁতে খোজকাঢ়ি আহিছিলে এতিয়া ছোৱালীক লৈ খোজকাঢ়ি আহিছে মানে আগতে হাতীগড় দেৱালৰ পৰা মানে পূৰা মাহত পূৰা খোজকাঢ়ি আহে আৰু আগতে ইমান টেম্পু চেম্পুও নাছিলে মাহত যেতিয়া ছোৱালী অৱস্থাত আছিলে এতিয়া আৰু আজি অৱস্থা বেয়া হৈ গৈছে উপায় নাই এতিয়া ঘূৰি যাওঁতেহে আকৌ খোজকাঢ়িব লগা হৈছে মায়ে খোজকাঢ়ি বহুত দিন পোৱাই নাছিলে মাক লৈয়ে যাওঁ যেনি তেনি স্কুটি হ'লেও লৈ যাওঁ গাড়ী হ'লেও লৈ যাওঁ আজি একদম একেদিনাই চব পাই গৈছে মানে ইমান বছৰ খোজ নহকা অ ফাইনেলি আহি পেলাই ঘৰ পাইছে যেনে তেনে ইমান দূৰ খোজকাঢ়ি আহিছোঁ অৱস্থা বেয়া শিৱ বাবাৰ নামতে আৰু আজি বহুতো খোজকাঢ়ি দিলোঁ আৰু একো নাই বেয়া লগা নাই যদিও ব্ৰত কৰি আছোঁ যদিও একো খোৱা নাই ৰাতিপুৱা অকল পানী অকণমান খাইছিলোঁ সেয়া খাইছোঁ যদিও অকণো ভোকো লগা নাই আৰু মানে অকণো মানে গাও দুৰ্বল লগা নাই আচলতে সেয়া উপাৰ্জনে শক্তি দিছে চাগে আৰু আহি পেলাই পালোঁহি ফ্ৰেছ চ্ৰেছ হ'লোঁ পিছে ফুডটো মানে গোটেই বেয়া হৈ গ'ল তথাপিও মোহাৰা নাই কাৰণ পূজা কৰি আছোঁ যিহেতু আজি শিৱ পূজা কৰি আছোঁ ফুডটো মোহাৰিব মন নাযায় আৰু তেনেকৈয়ে থৈছোঁ যেতিয়ালৈকে থাকে নিজেই গ'লে যাবগৈ আৰু থৈ দিছোঁ বাকী এতিয়া এই খাবলৈ লৈছোঁ এয়া এইফালে অ'টছ আৰু চাহ খাবলৈ লৈছোঁ ব্ৰত কৰি আছোঁ যিহেতু সেইকাৰণে মানে ৰুটিও খোৱা নাই বা অন্নটো বাৰু নাখাওঁ এই ব্ৰত কৰাৰ কাৰণে আৰু
ৰুটি খোৱা নাই মানে ৰুটি খালে দাইল চাইল খাব লাগিব ন সেয়াও নাই খোৱা কাৰণ মই নিমখো নাই খোৱা মানে নিমখ না নিমখো ব্ৰতত নিমখো নাখায় বুলি মই শুনিছিলোঁ সেইকাৰণে নিমখ চিমখ একো খোৱা নাই সেইকাৰণে মিঠা খাইছোঁ অতচতে কল চল দি লৈছোঁ চাহ লৈছোঁ তেনেকৈ খাইছোঁ বাজিছে 5:30 ধুনীয়াকৈ পূজা চূজা কৰি ল'লোঁ যিহেতু 5:45 তিথি আছে সেইকাৰণে সোনকালে কৰি পূজা চূজা কৰি আজৰি হৈছোঁ আৰু বাকী ব্ৰত বাৰু এতিয়ালৈকে ভঙা নাই ব্ৰত ভাঙিব লাগিব কিন্তু এতিয়া ওলাব লাগিব বিয়া এখন আছে মোৰ লগৰ এটাৰ ঘৰৰ বিয়া মানে লগৰ এটা ককায়েকৰ বিয়া আমি লগৰবোৰ একেলগে মিলি যাম গতিকে এতিয়া বিয়াখনলৈ ওলাওঁগৈ আৰু ব্ৰত ভাঙিম বাৰু অকণমান পিছতকৈ এয়া সেইফালে এযোৰ ধুনীয়া চেলোৱাৰ উলিয়াই ল'লোঁ আৰু এতিয়া মেকআপ চেকআপ কৰি প্ৰথমতে ব্লু কালাৰযোৰ উলিয়াইছিলোঁ পিছত অকণমান ফিটিঙৰ ইছ্যু আছিলে ব্লু কালাৰযোৰ সেইকাৰণে এইটো পিন্ধিছোঁ এটা ধুনীয়া ৰাণী পিংক কালাৰ ড্ৰেছ চেলোৱাৰে হয় আৰু গতিকে এইযোৰ পিন্ধিছোঁ পিছত ভালকৈ দেখুৱাম মেকআপ কৰিবলৈ আছে একদম পটাপট মেকআপ কৰিলোঁ ফাউণ্ডেশ্যন চাউণ্ডেশ্যন লগাই হ'ল বাৰু দুদিনমান আগতে মানে হেক এটা দেখিছিলোঁ তো হেকটো আজি ট্ৰাই কৰি চাওঁ বুলি ভাবিছোঁ ব্লাছ লগাওঁতে এনেকুৱা এটা পিংক কালাৰ পিংক বা ৰেড কালাৰ লিপষ্টিক লৈছোঁ একে এইখিনিত ব্লাছৰ জেগাত লগাইছোঁ তাৰপাছতে ক্ৰছকে কনচিলাৰ লগাইছোঁ আৰু এতিয়া এইখিনি ধুনীয়াকৈ ব্লেণ্ড কৰি দিম কি হয় চাওঁচোন বেছিয়ে হৈ গ'ল নি বাৰু মই আইনাখন পিটিককৈ চাই আহিছোঁ হা ইয়াত কেমেৰাত ধৰিব নোৱাৰি বেছিকৈ বাও ধুনীয়াকৈ একদম পূৰা ব্লাছ একদম বহি গৈছে মানে মোৰ ব্লাছটো খতম হৈ গৈছিলে তো আজি সেইটো হেক ট্ৰাই কৰিলোঁ আৰু আপোনালোকেও এনেকৈ ব্লাছ নাথাকিলে এনেকৈ ট্ৰাই কৰিব পাৰে তো ধুনীয়াকৈ ব্লাছটো বহি গৈছে বাও আইব্ৰ' ফিল কৰি ল'লোঁ এতিয়া কাজল আইৰিনা লগাই লওঁ লিপষ্টিক লগাই লওঁ তাৰপিছত ডাইৰেক্ট আপোনালোকক চুলি তুলি কৰি পেলাই ফাইনেলি লগ পাম আৰু একদম বিৰাট দেৰি হৈছে ফাইনেলি মোৰ ওলাই মেলি হৈ গ'ল কেনেকুৱা লাগিছে ক'ব একদম চিম্পল মেকআপ কৰিছোঁ ইমানকৈ নাই কৰা মেকআপ আৰু ওলাই মেলি ৰেডি এতিয়া মোৰ লগৰকেইটাই মোক নিবলৈ আহি আছে গতিকে যাওঁ আৰু এয়া ইহঁতি আহি গ'ল এয়া এইকেইটা আমাৰ আহি গ'ল নিবলৈ হাই আমি আহিলোঁ আহি পেলাই সোমাইছোঁ তৰণত কিবা এটা গিফ্ট এটা লৈ লওঁ বুলি ডিছকাছ কৰি আছোঁ কি লওঁ চব একদম সাজি কাচি আহিছে ধুনীয়াকৈ দেখাম বাৰু ভালকৈ পিছত এয়া ধুনীয়াকৈ গিফ্ট চিফ্ট লৈ ল'লোঁ এয়া চালোঁ বিয়া খাওঁগৈ গৈ আছোঁ আমি আমি আহি পেলাই পাইছোঁহি ৰয়েল পাৰ্ক চলো চমক চলো খানাৰ থালি ল'লোঁ চবেই আমি খাবলৈ বহিছোঁ গোটেইকেইজনী এইকেইটা আমাৰ ৰাক্ষসকেইটা এইটো মেইন ৰাক্ষস লাষ্টত আমি খাবলৈ আহিছোঁ কি পাণ পাণ মেইন আৰু লাষ্টত খোৱাৰ পিছত বাই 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 কি হল বিদু হাঁহিছ আছে তই বাই দে ই ৰাম চাল চোৱাৰ বাই বাই
ওকে আজি দিনটো মোৰ ধুনীয়াকৈ পাৰ হ'ল, ভাল লাগিলে। গতিকে আৰু আজিৰ ভ্লগটো ইমানেই আছিলে। আৰু যদিহে ভাল পালে লাইক কমেণ্ট এটা কৰিবলৈ নাপাহৰিব। পুনৰ নতুন ভিডিঅ' লগ পোৱাৰ আশা ৰাখিছিলোঁ। বাই বাই, লাভ ইউ, গুড নাইট অল।